উজনি অসমত অভাৱ ঘটিছে শ্ৰমিকৰ তামোল পাণ দি মাতিলেহে মিয়া শ্ৰমিক উজনিলৈ যাব এনেধৰণৰ কেতবোৰ বিতৰ্কিত খিলঞ্জীয়াৰ প্ৰতি অপমানসূচক মন্তব্য কৰিছে এ আই ইউ ডি এফৰ বিধায়ক আশ্বাফুল হুছেইনে আৰু এই আশ্বাফুল হুছেইনেই শৃংখল চলিহাই খিলঞ্জীয়াৰ স্বাৰ্থত মাত পতাৰ বাবেই আচলতে শৃংখল চলিহাকো বিশৃংখল আখ্যা দিছে এইগৰাকী বিধায়কে আৰু এই সন্দৰ্ভত বিৰল আচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই কি ক'ব সেই সেই সন্দৰ্ভত পোনে পোনে মই ভাষ্য ল'ম আছাফুল হুছেনে এ আচলতে ম্যাক একেবাৰে ওপৰত তুলি দিছে আৰু কি ক'ব এই সন্দৰ্ভত নাই এইটো স্পষ্ট কথা আৰু তেখেতৰ বক্তব্যটো ভুল আমাৰ ইয়াত শ্ৰমিকৰ কোনো কাৰো একো অভাৱ হোৱা নাই আৰু আমাৰ ইয়াত সকলো কাম যেনেকৈ হ'ব লাগে সেনেকৈ হৈ আছে আৰু এটা কথা একদম স্পষ্টকৈ কৈ একদম স্পষ্টকৈ আমি কৈ দিছোঁ যদি এনেকৈ আমাক প্ৰত্যেকবাৰে বাৰে বাৰে ইহঁতি বাংলাদেশী মূলৰ মানুহখিনিয়ে খিলঞ্জীয়া মানুহক চেলেঞ্জ কৰি থাকে তেতিয়াহ'লে প্ৰত্যাক্ৰমণ হ'ব একদম স্পষ্ট কথা প্ৰত্যাক্ৰমণ হ'ব আৰু উজনি অসমত তামোল পাণ বাদ দিয়ক উজনি অসমত যদি এবাৰ ইহঁতি নেক্সট আহে চেণ্ডেলৰ মালাৰে আদৰণি জনোৱা হ'ব একদম স্পষ্ট কথা মই কলো নহয় চেন্দেলৰ মালাৰে আদৰণি জনোৱা হ'ব বুলি বাৰে বাৰে কৈ থকা হৈছে আৰু এতিয়া যদি পুনৰ উজনি অসমৰ খিলঞ্জীয়া সত্তাটোক জোকাই লৈ কোনোবাই উজনি অসমৰ মানুহ বহি নাথাকিব কিন্তু আৰু এই যিগৰাকী বিধায়ক আশ্বফুল উচ্ছেদ উচ্চ কৈছে চক এটা কথা স্পষ্ট উচ্ছেদ হৈ গল মানুহ পলালে এখন খিলঞ্জীয়াৰ জয় হল আৰু সেইকাৰণে আমি খিলঞ্জীয়া শক্তিক তাৰ ডিমৰীয়া অঞ্চলৰ সমূহ একত্ৰিত খিলঞ্জীয়া শক্তিক আমি ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনতো অসমৰ খিলঞ্জীয়া মানুহ লগ হ'ব বিভিন্ন জেগাৰ পৰা আমাৰ আমাৰ লগত যোগাযোগ হৈছে অসমৰ খিলঞ্জীয়া শক্তিবিলাকৰ আৰু খিলঞ্জীয়া শক্তি অতি শীঘ্ৰে আকৌ এবাৰ একত্ৰিত হ'ব অসমৰ বিভিন্ন প্ৰান্তত একত্ৰিত হ'ব আৰু হৈ জাতি বস্তুৱ এখন সংগ্ৰাম অব্যাহত ৰাখিব আৰু এই যিসকল পমুৱা মুছলমান সন্দেহজনক মিয়া যিসকলে উজনি অসমৰ ভিন্ন প্ৰান্তত আচলতে কাম কৰি আছিলে এ তেওঁলোকক ইতিমধ্যে বহু গুচি গ'ল কিন্তু এতিয়াও ঠায়ে ঠায়ে আছে আশা ভুল হুছেনে যি ধৰণৰ দম্ভালি মাৰিছে সেই দম্ভালি প্ৰত্যুত্তৰ দিয়া হব আশা ভুল হুছে দিয়া হব এইটো সময়ত আপোনালোকে দেখিব প্ৰত্যুত্তৰ দিয়া হব আৰু এটা কথা একদম স্পষ্ট এটা কথা স্পষ্ট যদি আমাক চেলেঞ্জ কৰে চেলেঞ্জ আমি একচেপ্ট কৰিছো আৰু ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব